ছাত্র ছাত্রীসকল, আজি আলোচনা করিম শঙ্করদেৱ বিদ্যানিকেতনৰ পঞ্চম শ্রেণীর গণিতৰ অধ্যায় 14 চতুর্ভুজ। চতুর্ভুজের বিষয়ে আজি আলোচনা করিম। ইংরেজি হচ্ছে কোয়াড্রাটোরিয়েল, কোয়াড্রাটোরিয়েল চতুর্ভুজের ধারণা হ্যাঁ। চারিটা বাহু থাকলে চতুর্ভুজ বলে কয়। ইয়াতে দেখিছা এটা দুটা তিনটা চারিটা বাহু, চারিটা বাহু, এনে ধরনের চারিটা বাহু থাকা আকৃতিবিলাক চতুর্ভুজ বলে কয়। এনে ধরনের প্রত্যেকটো ইহঁতৰ প্ৰত্যেকটোটা চাৰিটাকৈ বাহু আছে, এই ধৰণৰ আকৃতিবিলাকক কোৱা হয় চতুৰ্ভুজ। এতিয়া চতুৰ্ভুজৰ সূত্ৰ মই তোমালোকক দেখুৱাই দিছোঁ, কিতাপতে আছে। ইয়াতে এই চতুৰ্ভুজ পাঠটোৰ পৰা আমাৰ ভিতৰৰ পৰা কেইটামান প্ৰশ্ন উলিয়াই দিছোঁ, তোমালোকে প্ৰত্যেকে লিখি ল'ব পাৰিবা। দিয়া আছে, চতুৰ্ভুজ কাক বোলে? চাৰিটা বাহুৰে আগুৰা, চাৰিটা বাহুৰে গঠন কৰা বন্ধৰ আকৃতিৰ চিত্ৰক চতুৰ্ভুজ বুলি কয়। চাৰিটা বাহুৰে গঠন কৰা বন্ধ আকৃতিৰ চিত্ৰক চতুৰ্ভুজ বুলি কয়। তোমালোকে চিত্ৰ চাবা, এই চিত্ৰটোত চোৱা, ইয়াতে ইয়াতে এটা বাহু, দুটা বাহু, তিনিটা বাহু, এনেকৈ চাৰিটা বাহু আছে। এই চাৰিটা বাহুৰে বন্ধ হৈ থকা এই চিত্ৰটোক চতুৰ্ভুজ বুলি কয়। সকলোৱে নিশ্চয় বুজি পাইছা। এতিয়া আহিল সন্মিহিত বাহু কাক বোলে? সন্মিহিত বাহু, একোটাৰ শীৰ্ষবিন্দুত থকা দুটা বাহু সন্নিহিত বাহু বুলি কয়। এটা একোটা শীৰ্ষবিন্দুত থকা দুটা বাহু সন্নিহিত বাহু বুলি কয়। তোমালোকে চিত্ৰ চাবা, আমি এই চিত্ৰটোত যদি চাওঁ, সন্নিহিত বাহু একেটা বিন্দু, ধৰা হ'ল এইটো এটা বিন্দু, এই বিন্দুটোত এই বাহুটো আৰু এই বাহুটো লগ লাগি আছে, গতিকে এই দুটা বাহু সন্নিহিত বাহু বুলি ক'ব। তেনেকৈ এই বিন্দুটোত এই বাহুটো আৰু এই বাহুটো লগ লাগি আছে, গতিকে এই দুটা সন্নিহিত বাহু। তেনেকৈ এই বিন্দুটোত আমি যদি চাওঁ, এইডাল বাহু আৰু এইডাল বাহু লগ লাগি আছে, গতিকে এই দুটা বাহু সন্নিহিত, মানে ওচৰাচৰিকৈ থকা বাহু দুটা সন্নিহিত বাহু। বিপৰীত বাহু কাক বোলে? বিপৰীত বাহু কাক বোলে? পৰস্পৰ মুখামুখিকৈ থকা বাহুক বিপৰীত বাহু বুলি কয়। পৰস্পৰ মুখামুখিকৈ থকা বাহুক বিপৰীত বাহু বুলি কয়। যদি মুখামুখিকৈ থাকে, তাৰমানে সন্মুখাসন্মুখী যি বাহু থাকে তাকে বিপৰীত বাহু বুলি কয়। তোমালোকে চিত্ৰত চোৱা, তোমালোকে এই চিত্ৰটো লক্ষ্য কৰিব, ইয়াৰে এই বাহুটোৰ সন্মুখত এই বাহুটো আছে, গতিকে ইহঁত দুটা বিপৰীত বাহু, আৰু এই বাহুটোৰ বিপৰীতে এই বাহুটো আছে, গতিকে এই দুটা বাহু সন্নিহিত বাহু, বিপৰীত বাহু, বিপৰীত বাহু। এনেকৈ ধৰণে সন্মুখাসন্মুখী থকা বাহুবিলাকক বিপৰীত বাহু বুলি কয়। ইয়াৰ বিপৰীতে এইটো বাহু, ইয়াৰ বিপৰীতে এইটো বাহু, এইবিলাকক কোৱা হয় বিপৰীত বাহু। এইবাৰ আহিছোঁ সন্মিহিত কোণ কাক বোলে? সন্মিহিত কোণ কাক বোলে? ওচৰাচৰিকৈ থকা দুটা কোণক সন্মিহিত কোণ বোলে, ওচৰাচৰিকৈ থকা দুটা কোণক সন্নিহিত কোণ বোলে। ধৰা হ'ল এইটো এটা বাহু, এই বাহুটোত এইফালে আৰু এইফালে এই দুটা কোণ আছে, তেতিয়াহ'লে এই কোণ দুটাক আমি সন্নিহিত কোণ বুলি কওঁ। তেনেকৈ এই চতুৰ্ভুজটোত এই কোণটোৰ সমা ওচৰত এইটো কোণ আছে, গতিকে এই দুটা সন্নিহিত হয়। তেনেকৈ ইয়াৰ লগত এইটো যদি ওচৰাচৰি, তেতিয়াহ'লে এই দুটা সন্নিহিত কোণ হ'ল, তেনে সন্নিহিত কোণ ওচৰত একেটা বাহুতে থকা দুটা কোণ দাম, এই দুটা সন্নিহিত। তেনেকৈ ইয়াৰ লগত এই দুটা সন্নিহিত, ইয়াৰ লগত এইটো সন্নিহিত, এনেধৰণৰ কোণবিলাকক সন্নিহিত কোণ বুলি কোৱা হয়। আহিলে চতুৰ্ভুজৰ কৰ্ণ কাক বোলে? চতুৰ্ভুজৰ কৰ্ণ কাক বোলে? দুটা বিপৰীত শীৰ্ষবিন্দু সংযোগ কৰা ৰেখাখণ্ডডালক চতুৰ্ভুজটো কৰ্ণ বোলে। দুটা বিপৰীত শীৰ্ষবিন্দু সংযোগ কৰা ৰেখাখণ্ডডালক চতুৰ্ভুজটো কৰ্ণ বোলে। ধৰালে হাতে ৰাখি দেখুৱাইছোঁ, এইটো এটা চতুৰ্ভুজ এ বি চি, এটা চতুৰ্ভুজ চাৰিটা বাহুৰ থকাৰ কাৰণে কৰ্ণ বুলি কয়। দুটা দুটা বিপৰীত শীৰ্ষবিন্দু, এইটো এটা শীৰ্ষবিন্দু, তেনেকৈ এইটো এটা শীৰ্ষবিন্দু, ইয়াৰ বিপৰীতে এইটো শীৰ্ষবিন্দু আছে, তেতিয়াহ'লে আমি যদি এইটো সংযোগ কৰি দিওঁ, তেতিয়াহ'লে এইডালক কোৱা হয় শীৰ্ষ কৰ্ণ, মানে দুটা বিপৰীত শীৰ্ষবিন্দু, ইয়াৰ বিপৰীতে এইটো আছে, ই বিপৰীত শীৰ্ষবিন্দু বুলি কয়। এনেধৰণৰ ইটোৱে সিটোক সংযোগ কৰা এই ৰেখাখণ্ডডালক আমি কৰ্ণ বুলি কওঁ। সকলোৱে নিশ্চয় বুজি পাইছা।